ক্যালেন্ডারৰ কোৱেশ্চনছ কৰাৰ বহুতকেইটা এপ্ৰোচ থাকে আজি আমি এটা শ্বৰ্ট এপ্ৰোচ শিকিম যেতিয়া আমি ক্যালেন্ডাৰ কোৱেশ্চনছ ইজিলি সলভ কৰিব পাৰিম আমাক দিছে সানডে অন 15 আগষ্ট 1999 হোৱাট ৱাজ দ্য ডে অফ দ্য উইক অন 15 আগষ্ট 2019 এতিয়া 2019 আৰু 1999ৰ মাজত কিমান ডিফাৰেঞ্চ আছে আমি প্ৰথমতে উলিয়াই ল'ম এইটো আমি দেখোঁ 20 ইয়াৰ্ছ আৰু 1999ৰ পৰা 2019লৈকে কেইটা লিপ ইয়াৰ্ছ আছে আমি যদি কাউণ্ট কৰোঁ আমি পাওঁ 5 লিপ ইয়াৰ্ছ এতিয়া লিপ ইয়াৰ্ছ কেনেকৈ উলিয়াই ডিভিজিবল বাই 4 যিটো ইয়াৰ হ'ব সেইটো হ'ব লিপ ইয়াৰ চ' আমি পাওঁ 2000 ইজ এ লিপ ইয়াৰ নেক্সট 2000 আমি পাম 4 2008 2016 চ' এনেধৰণে 1 2 3 4 এণ্ড 2012 2012 এণ্ড 2016 পাঁচটা লিপ ইয়াৰ পাই গ'লোঁ আৰু এতিয়া আমাৰ এপ্ৰ'চটো হ'ব 20 ইয়াৰ্ছ প্লাছ নাম্বাৰ অফ লিপ ইয়াৰ্ছ 5 ডিভাইডেড বাই 7 7 কৰিলোঁ বিকজ 7 ডেইজ ইন আ উইক 25/7 যদি কৰোঁ আমি পাম ৰিমাইণ্ডাৰ ইজ 4 7 3 21 ৰিমাইণ্ডাৰ 4 এতিয়া আমাৰ যদি ছানডে আছিলে 1999ত 15 আগষ্ট এতিয়া প্লাছ 4 যদি কৰোঁ মানডে টিউজডে ৱেডনেছডে থাৰ্ছডে চ' আমাৰ ৰিকুৱাৰ্ড ডে হৈ যাব থাৰ্ছডে অন 15 আগষ্ট 2019 এইটো আমাৰ হৈ যাব থাৰ্ছডে